সাংবাদিক বন্ধুসকল, প্ৰত্যেকজনৰ জীৱনৰ ভিতৰত এটা সময় আহে যেতিয়া আমি নিজৰ অভিভাৱকসকলক হেৰাই পেলাওঁ। এয়া হ'ল জীৱনৰ সত্য, সময়ৰ সত্য। কিন্তু আজিৰ মোৰ ব্যক্তিগত ক্ষেত্ৰত এই সময়ত মই দুখ অনুভৱ কৰা নাই। মোৰ মনৰ ভিতৰত, হৃদয়ৰ ভিতৰত মই শান্তি অনুভৱ কৰিছোঁ। কিয়? যিদৰে অসমবাসী ৰাইজে যে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈলৈ যে মান সন্মান, শ্ৰদ্ধা, মৰম, আশীৰ্বাদ, দোৱা আগবঢ়ালে, নিশ্চয় তেওঁৰ আত্মা শান্তি আৰু সদগতি লাভ কৰিছে। সেয়া মোৰ মনৰ আৰু হৃদয়ৰ ভিতৰতো মই শান্তি অনুভৱ কৰিছোঁ। আৰু এজন পুত্ৰ হিচাপে মোৰ যে কৰ্তব্য ক্ষেত্ৰত ক'ৰবাত মই আগবাঢ়িব পাৰিছোঁ, আশা মৰ্মে নিজৰ দায়িত্ব গ্ৰহণ কৰিব পাৰিছোঁ মোক অনুভৱ হৈছে। মোক মনত পৰে যে গুৱাহাটী মেডিকেল কলেজৰ চিকিৎসকসকলে যি সময়ত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ কথা কোৱা শেষ সময় আছিল, সেই সময়ত গুৱাহাটী মেডিকেল কলেজৰ চিকিৎসকসকল তেওঁ ওচৰত আছিল। আৰু মোৰ কোৱা মতে, মোক শুনা মতে তেওঁ অন্তিম বাৰ্তা আছিল যে তেওঁ প্ৰথমে তেওঁ তিতাবৰ যাবলৈ বিচাৰে। তিতাবৰ ৰাইজৰ প্ৰতি তেওঁৰ বেলেগ এটা মৰম আছে, সকলোৱে জানে। আৰু বহুত সময়ত তেওঁ গুৱাহাটীত অসুস্থ থকা কাৰণে তেওঁ তিতাবৰ নোযোৱাৰ বাবে তেওঁ যথেষ্ট দুঃখিত আছিল। লগতে তেওঁ দ্বিতীয় আশা আছিল কি, তেওঁ সমগ্ৰ অসমত ভ্ৰমণ কৰিবলৈ বিচাৰে। তেওঁ চিকিৎসকসকলক কৈছিল কি তেওঁ অসমৰ চাৰিওফালে যাবলৈ বিচাৰে। প্ৰথমে তিতাবৰ, আৰু তাৰপিছত তেওঁ ক'লে কি মই চাৰিওফালে যাবলৈ বিচাৰোঁ। আৰু তৃতীয় কথা তেওঁ ক'লে যে তেওঁ সংবাদ মেল পাতি সাংবাদিকসকলৰ জৰিয়তে ৰাইজক তেওঁ এই অন্তিম সপোন জ্ঞাত কৰিবলৈ বিচাৰে। এই সপোন, আধুৰা সপোন মই তেওঁৰ যুৱক হিচাপে, তেওঁৰ পুত্ৰ হিচাপে সম্পূৰ্ণ কৰিবলৈ বিচাৰোঁ। পৰিয়ালৰ ফালৰ পৰা সিদ্ধান্ত লোৱা গৈছে যে তেওঁৰ চিতাভস্ম আমি
তিতাবৰ লৈ যাম আৰু একেৰাহে তেওঁ যে ইচ্ছা আছিল কি অসম তেওঁ ভ্ৰমণ কৰিবলৈ বিচাৰে তেওঁ চিতাভস্ম আমি অসমৰ চাৰিওফালে ব্ৰহ্মপুত্ৰ বৰাক উজনি নামনি নৰ্থ বেংক লৈ যোৱা এটা সিদ্ধান্ত লৈছোঁ শেষত যদিও তেওঁৰ আমাৰ মাজত নাই তেওঁৰ দি যোৱা শিক্ষা আদৰ্শ অসমৰ বাবে যি চিন্তা অসমৰ নৱপ্ৰজন্মৰ বাবে যি সপোন আৰু আশা গাঁৱৰ ক্ষেত্ৰত আগন্তুক দিনত গাঁৱৰ উজ্জ্বল ভৱিষ্যতৰ বাবে তেওঁৰ মনৰ যি কামনা আছিল তেওঁ আমাৰ মাজত নাথাকিলেও তেওঁৰ দি যোৱা শিক্ষা আদৰ্শ আশা মই তেওঁৰ পুত্ৰ হিচাপে সদায় চিৰতৰুণ ৰাখিম আৰু আগন্তুক দিনত তেওঁ অধুৰা কামখিনি সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম এই ক্ষেত্ৰত ৰাইজৰ পৰা পুনৰবাৰ আশীৰ্বাদ বিচাৰিছোঁ আৰু একেৰাহে পুনৰবাৰ অসমৰ ৰাইজক মই ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ শেষত আমাৰ দলীয় নেতৃত্ব সোনিয়া গান্ধী ডাঙৰীয়ানী তেওঁ যে চিঠি সমবেদনা ব্যক্ত কৰিছে ৰাহুল গান্ধী তেওঁ নিজে ভ্ৰমণ কৰি আহিল ঘৰত আহি মোৰ মাকক লগ পাই গ'ল আৰু আজি জিতেন্দ্ৰ সিং ডাঙৰীয়াও আহি এই অন্তিম সময় যে আমাৰ মাজত থাকিল লগতে আমাৰ ৰাইজৰ আমাৰ অসমৰ ৰাজ্যিক দলৰ নেতৃত্বসকলক তেওঁলোকে যি সহায় আগবঢ়াইছে বিভিন্ন ক্ষেত্ৰত মই দেখিছোঁ আমাৰে দলৰ বিধায়কসকল তেওঁক নোকোৱাকৈ তেওঁ পৰিয়ালৰ এজন সদস্য হিচাপে তেওঁ বিভিন্ন দায়িত্ব নিজে গ্ৰহণ কৰিছে আমাৰ পৰিয়ালত আমাৰ সদস্যসকল যিদৰে সহায় কৰিবলৈ বিচাৰিছিল তেওঁ ঘৰত মোৰ মাকৰ লগত থকা কাৰণে মোৰ ঘৰৰ ফালৰ পৰা যি প্ৰস্তুতি কলক্ষেত্ৰত থাকিব লাগিছিল আমি নোৱাৰিছিলোঁ কিন্তু আমাৰ দলৰ বিধায়কসকলে যিদৰে সহায় আগবঢ়ালে তেওঁলোকক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু মোৰ দলৰ কৰ্মীসকলে যে আমি গুৱাহাটীত ইমান ৰাইজৰ মাজত যে দুই দিন যে আমি ইমান হাজাৰ হাজাৰ প্ৰায় লাখ অসমৰ ৰাইজ গুৱাহাটী ৰাইজ যে ৰাস্তা পথ ওলাই আহিল তথাপিও যে মোৰ দলৰ কৰ্মীসকল যে কোনো দুৰ্ঘটনা নোহোৱাকৈ যিমান আমি পাৰোঁ গুৱাহাটী এডমিনিষ্ট্ৰেশ্যনৰ লগত যে সহায় আগবঢ়ায় যিখিনি আমাৰ যাত্ৰাৰ কাম স্মুথলি সম্পূৰ্ণ কৰাৰ বাবে মই দলৰ কৰ্মীসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শেষত অসমৰ সাংবাদিকসকল যি ইমান কষ্টত দিনে ৰাতি যি অসমে ৰাইজ গুৱাহাটী আহিব নোৱাৰিলে কলক্ষেত্ৰ আহিব নোৱাৰিলে কিন্তু আপোনাসকলৰ কষ্টৰ জৰিয়তে আজি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক দেখিব পাৰিলে তেওঁ অন্তিম যাত্ৰা দেখিব পাৰিলে এয়ে হ'ল সাংবাদিকতা আৰু তাৰ বাবে আপোনাসকলক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া ৰাইজৰ মুখ্যমন্ত্ৰী আছে তেওঁ সদায় নিজৰ বক্তৃতাত কয় কিয় তেওঁ এজন ৰজা নহয় এজন সেৱক
আৰু সেৱক হিচাপে আমি চৰকাৰ ফলৰ পৰা কোনো দাবী আমি জনোৱা নাই। ময়ো আপোনাসকলৰ জৰিয়তে অৱগত যে দলৰ আৰু চৰকাৰৰ ভিতৰত কিছু আলোচনা হৈছিল আৰু শেষত যিজন মানুহে যে আধুনিক গুৱাহাটী নিৰ্মাণ কৰিলে, যিজন ব্যক্তিয়ে যে আধুনিক অসম নিৰ্মাণ কৰিলে, গুৱাহাটী চহৰৰ ভিতৰত আমাৰ দলৰ নেতৃত্ব বা আমাৰ চৰকাৰৰ মাজত, অসম চৰকাৰৰ মাজত কিবা এটা কাৰণৰ বাবে এটা সমাধান নোলালে, ইমানে মই জানো। ইয়াৰ উপৰি মই একো ক'বলৈ নিবিচাৰোঁ এই বিষয়ৰ ওপৰত।